এইটো আমি এও যিখিনি মইমতালি চলাই আছিলে ইয়াত গোপাল প্রসাদ শাহ কিন্তু এটা কথা কব লাগিব যে তেওঁই অনুষ্ঠানৰ গুৰি ধৰটা আছিলে কিন্তু যেতিয়া আমাৰ এবাৰ প্ৰভিনচিয়েলাইজেশ্যনৰ প্ৰসেছখিনি হে হল তেতিয়া এই এমি স্কুলৰ সোমারপিট এমি স্কুলৰ কেইটামান পোষ্ট প্ৰভিনচিয়েলাইজড হল যত তেওঁৰ পোষ্টটো প্ৰভিনচিয়েলাইজড হৈছে তেনেকে তিনিটা পোষ্ট প্ৰভিনচিয়েলাইজড হৈ আহিছিলে তাৰ পিছতে কি হল তেওঁ হাইস্কুলখনৰ যিখিনি লৰা ছোৱালী আছিলে 9-10 ইয়াতে লাগি আছে আপোনালোকে দেখিছে তাত থকা 9-10ৰ ষ্টুডেণ্টখিনিক তেওঁ কি কৰিলে স্কুললৈ অহাটো বন্ধ কৰি দিলে আৰু টিচাৰখিনিকো স্কুললৈ আহিব দিয়া নাছিলে আৰু তলা মাৰি দিলে যেতিয়া আমাক জনোৱা গ'ল আমি ইয়াৰ আগত 3-4 দিন আহিলোঁ কিন্তু তেওঁক লগ নেপালোঁ তাৰপিছতে আমাৰ এজিচি এডুকেশ্যনো আহিছিলে আমি তলা খুলি পেলাই দেখোঁ যে ডেস্ক বেঞ্চ এখনো নাই ইয়াত স্কুলত 9-10ৰ ৰুমত তাৰপিছতে তেওঁলৈ আমি চৌকচ পঠিয়ালোঁ আমাৰ বি অ' লাহোৱাল আছে বি অ' লাহোৱালৰ দ্বাৰা যিহেতু তেওঁ লাহোৱাল এডুকেশ্যন ব্লকৰ আণ্ডাৰত পৰে এইখন স্কুল সেইকাৰণে আমি তেওঁক চৌকচ দিলোঁ 3টাকৈ কিন্তু তেওঁ আমাক কোনো ৰিপ্লাই নিদিলে আৰু লাষ্ট আমি যোৱা সপ্তাহত এখন তেওঁক ফাইনেল এটা ৱাৰ্ণিং দি আমি গোটেই কথাখিনি ডাইৰেক্টৰেটলৈকে লিখি পঠিয়াইছোঁ তেওঁৰ ওপৰত যাতে এটা বিহিত ব্যৱস্থা ল'ব পৰা যায় মানে এলিগেশ্যন এটা আছিলে যে আমাৰ প্ৰধান শিক্ষকে তেওঁৰ যিখিনি এতিয়া মেটেৰিয়েলছ দিব লাগে ইভালুৱেশ্যনৰ কাৰণে এতিয়া ক্লাছ 10ৰ যিটো নতুন ইভালুৱেশ্যন মতে মানে মেট্ৰিকৰ ৰিজাল্টটো হ'ব ইভালুৱেশ্যনৰ মাৰ্কছখিনি মেটেৰিয়েলছখিনি স্কুলৰ ভিতৰতে আবদ্ধ কৰি ৰাখিছিলে আৰু আমাৰ স্কুল ইনস্পেক্টৰ আহিছে তেওঁলোকে জনোৱা মতে তেওঁলোকৰ লগত যোগাযোগ কৰিছিলে কিন্তু সহযোগ কৰা নাছিলে হেড টিচাৰজনে আৰু সেইটো কাৰণে আমি প্ৰশাসনৰ ফালৰ পৰা আজি লকটো ভাঙি ষ্টুডেণ্টছৰ মেটেৰিয়েলখিনি চিজ কৰিব লগা হৈছে আৰু আমি এতিয়া এইখিনি যিখিনি দৰকাৰ হয় সেইখিনি তেওঁলোকে টিচাৰে আৰু স্কুল ইনস্পেক্টৰে ভেৰিফাই কৰিছে সেইখিনি স্কুল ইভালুৱেশ্যন শ্বীট হয় বুলি আমি গম পাইছোঁ আৰু সেইখিনি আমি এতিয়া লৈছোঁ আৰু আপোনালোকে এইখিনি দেখিছোঁ।